মই কুহিপ্ৰিয়া মই চেনেললৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি এটা নিজৰ ষ্টাইলত গাহৰি মাংস বনাবলৈ চেষ্টা কৰিলোঁ, সেয়েহে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবচোন, মইনো কেনেকৈ গাহৰি মাংস বনাওঁ। আলু, বিলাহী, পিঁয়াজ আৰু জলকীয়া কাটি লৈছোঁ। ইফালে আদা নহৰু পেষ্ট খুন্দি লৈছোঁ। এতিয়া মাংসখিনি দি দিম। মাংসখিনি বইল কৰি লোৱা নাই। নিমখ অলপ দি দিছোঁ। নিমখখিনি দিলে সোনকালে সিজে, সেয়েহে নিমখ দিব লাগে ভাজি থাকোঁতে। মাংসখিনি বইল কৰি লোৱা নাই, কিন্তু গৰম পানীয়েদি ধুই লৈছোঁ। সিজিবৰ কাৰণে ঢাকনখন বন্ধ কৰি থওঁ। আকৌ এবাৰ ঢাকনখন আঁতৰাই চাম মাংসখিনিৰ পৰা তেল ওলাইছে নে নাই। মাংসখিনিৰ পৰা অলপ অলপ তেল ওলাইছে, আৰু অলপ তেল ওলাব লাগিব। আকৌ ঢাকনখন বন্ধ কৰি থওঁ। মাংসখিনিৰ পৰা কিমান তেল ওলাইছে দেখিছেনে? ইমান তেল। এতিয়া তেলখিনিৰ পৰা মাংসখিনি উঠাই লওঁ। মই যিহেতু তেল নিদিওঁ, সেয়েহে মই তেলখিনি পেলাই দিম। এতিয়া মাংসখিনি উঠাই লওঁ। এতিয়া এইখিনি তেলতে আলু কেইপিচ ফ্ৰাই কৰি ল'ম। আলুখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া মাংসখিনি নমাই ল'লোঁ। আলুবোৰ সিজিছে, আৰু অলপ সিজিবলৈ দিম। আলুখিনি সিজি গৈছে, এতিয়া আলুখিনি নমাই দিম। এতিয়া তেলখিনি পেলাই দিম, ভালকৈ কেৰাহীটো ধুই ল'ম। A few moments later. এতিয়া কেৰাহীখন গৰম হ'বলৈ দিম। ফ্ৰাই কৰি লোৱা গাহৰি মাংস আৰু আলুখিনি আছে। এফালে কাটি থোৱা পিঁয়াজ, বিলাহী, জলকীয়া আছে। এইফালে আদা নহৰু। আপোনালোকে দেখিছেনে, মই তেল দিয়া নাই, তেল নিদিয়াকৈ বনাইছোঁ। এতিয়া ইয়াত কাটি থোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি দিছোঁ।
পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এতিয়ালৈকে ইয়াত মই হালধি দিয়া নাই। পিঁয়াজখিনি অলপ অলপ ৰঙচুৱা হৈছে। ইয়াত এতিয়া আদা নহৰু দি দিম। আদা নহৰুখিনি কেঁচা গোন্ধ যোৱালৈকে ভাজি থাকিম। এতিয়ালৈকে ইয়াত মছলা দিয়া নাই, হালধিও দিয়া নাই। খন আঁতৰাই চাম। আদা নহৰু কেঁচা গোন্ধটো নাইকিয়া হৈছে। এতিয়া আমি ইয়াত হালধি দিম। দি থোৱা বিলাহীখিনি দি দিছোঁ। বিলাহীখিনি অলপ অলপকৈ সিজিছে আৰু অলপ ভাজি থাকিম। মছলাখিনি গুলি লৈছোঁ পানীৰ লগত। মছলাখিনি দি দিম অলপ পাছতে। গুলি থোৱা মছলাখিনি দি দিওঁ। মাংসখিনিত মছলাটো ধুনীয়াকৈ সোমাই গৈছে। এতিয়া ঢাকনখন আঁতৰাই চাম। মাংসখিনি অলৰেডি সিজিছে আৰু অলপ সিজিবলৈ দিম। অকণমান তলত লাগিছে। মাংসখিনি হৈ গ'ল। মই পানী নিদিয়াকৈ বনাইছোঁ। এয়াই আছিল আজিৰ নতুন এটা পদ্ধতিৰে বনোৱা গাহৰি মাংস। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।